বান্ধৱীসকল পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকক দেখুৱাম বুলি ভাবিছো কিছুমান আনবক্সিং আৰু যেহেতু অনলাইন অৰ্ডাৰ কৰি এখিনি আনি থৈছো এই ভাবিছো এখিনি যেহেতু আনবক্সিং কৰিম সেয়ে আপোনালোককো দেখুৱাম কি কিনো অৰ্ডাৰ কৰি আনিছো আৰু আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদিহে ভাল পায় লাইক শেয়াৰ এণ্ড কমেন্ট কৰিবলৈ নাপাহৰিব আৰু আপুনি যদিহে মোৰ চেনেলত নতুন তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। আহক তেন্তে আমি এখিনি খুলি চাওঁ কি আছে ইয়াৰ ভিতৰত আৰু আপোনালোককো দেখুৱাম। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। যেহেতু কৈছো এইটো এটা আনবক্সিং ব্লগ সো ষ্টাৰ্ট কৰোঁ। আহক ইয়াৰ ভিতৰতনো কি আছে প্ৰথমতে এইটোৰ পৰা ষ্টাৰ্ট কৰোঁ কি আছে ইয়াৰ ভিতৰত চাওঁ। আহক যেহেতু গোটেইকেইটা বস্তু একেলগে আহিছে সেয়েহে ভালেই পালোঁ। ব্লগ এটা বনাম বুলি ভাবিয়ে আছিলোঁ অলৰেডি আৰু এতিয়া এইটো মই জিউৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ। জিউৰ কাৰণে এযোৰ ড্ৰেছ যিহেতু জিউৰ বাৰ্থডে আহি আছে সেইকাৰণে এযোৰ অৰ্ডাৰ কৰিছিলোঁ ফাৰ্ষ্ট ক্ৰাইৰ পৰা। দেখিবলৈ পাব এয়া ফাৰ্ষ্ট ক্ৰাইৰ পৰা আহিছে। এইটো কেনেকুৱা লাগিছে জনাবচোন কমেণ্টত। ভাল লাগিবনে জিউ পিন্ধিলে এযোৰ? নেক্সটটো চাওঁ। আহক নেক্সটটো কি আছে এইটো খোলোঁ। এইটো আহিছে এমাজনৰ পৰা। চ' ইয়াত কি আছে চাওঁ। এইটো মোৰ কাৰণে মই অৰ্ডাৰ কৰিছিলোঁ। কি আছে আপোনালোকক দেখুৱাওঁ। এইটো এটা ৰেকৰ্ডাৰ যেহেতু মোক দৰকাৰ হৈয়ে থাকে PhDৰ ফিল্ড ৱৰ্কৰ কাৰণে দৰকাৰী। চ' এইটো অৰ্ডাৰ কৰিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ আৰু এতিয়া সুবিধাটো পালোঁ আৰু অৰ্ডাৰ কৰি থৈছিলোঁ। এইটো আহি গ'ল। যিহেতু ফিল্ড ৱৰ্ক কৰিবলৈ যাবই লাগিব ৰেকৰ্ডাৰ এটা বিশেষ জৰুৰী সেইকাৰণে সেইটো অহাৰ কাৰণে বহুত ভাল লাগিছে। ইউজ কৰি কেনেকুৱা পাওঁ নিশ্চয় জনাম আৰু আপোনালোকেও জনাবচোন কেনেকুৱা লাগিছে আৰু যদি কোনোবাই এনেকুৱা ৰেকৰ্ডাৰ ইউজ কৰিছে নিশ্চয় কমেণ্টত জনাব। এইটো এমাজনৰ পৰা আহিছে। ত' ইয়াৰ ভিতৰত কি আছে গম পোৱা নাই, চাই লওঁ গম পাম কি আছে। এইখিনি বাৰ্থডে মানে পাৰ্টিৰ ডেকৰেশ্যনৰ বস্তু যিহেতু জিউৰ বাৰ্থডে আহি আছে আৰু আপোনালোকক এইখিনি ইউজ কৰি দেখুৱাম। বাৰ্থডে আহি থকাৰ কাৰণে অৰ্ডাৰ কৰি থৈছিলোঁ আৰু এইখিনিও আহিলে আৰু ডেকৰেশ্যন যিহেতু কৰিব লাগিব জিউৰ ফাৰ্ষ্ট বাৰ্থডে। চ' এইখিনি অৰ্ডাৰ কৰি থৈছিলোঁ এইখিনিও আহিলে ভাল লাগিছে। আপোনালোকে জনাবচোন এনেকৈ অৰ্ডাৰ কৰি আপোনালোকে বাৰ্থডে ডেকৰেশ্যন কেতিয়াবা ইউজ কৰিছেনে? যদি কৰিছে কমেণ্টত নিশ্চয় জনাব আৰু কেনেকুৱা লাগিছে জনাব। এইটো আহিছে meesoৰ পৰা। এইটো মোৰ কাৰণে মই অৰ্ডাৰ কৰি থৈছিলোঁ। আহকচোন চাওঁ ইয়াৰ ভিতৰত কি আছে। এইটো এটা ব্লেক ব্লাউজ যেহেতু ব্লেক কালাৰটো বহুত ভাল পাওঁ আৰু চবৰে লগতে যায়। চ' এইটো অৰ্ডাৰ কৰিছিলোঁ মোৰ কাৰণে। শাৰীৰ লগতো পিন্ধিব পাৰি, চাদৰ মেখেলাৰ লগতো যায় আৰু অলৰেডি দেখিছে এটা ব্লেক পিন্ধি আছোঁ। ব্লেক ব্লাউজ মোৰ বহুত ফেভৰেট সেয়েহে এইটো চাই পচন্দ হ'ল আৰু এইটো meesoৰ পৰা অৰ্ডাৰ কৰিছোঁ। কেনেকুৱা লাগিছে আপোনালোকেও এনেকৈ অৰ্ডাৰ কৰি যদি পিন্ধিছে কেনেকুৱা লাগে জনাব কমেণ্টত আৰু মোৰ এই ব্লাউজটো কেনেকুৱা লাগিছে সেইটো জনাব। আৰু আছেনে? আছে। এইটো লাষ্ট বাট নট দ্য লিষ্ট এইটো আনবক্সিং কৰি লওঁ। আছে এইডালো মোৰ ফিল্ড ৱৰ্কৰ কাৰণে দৰকাৰী আৰু যিহেতু ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰিছোঁ অলপ দিনৰ পৰা ইউটিউবত। চ' সেই তাৰ কাৰণেও প্ৰয়োজন হয় সেয়েহে মই অৰ্ডাৰ কৰিছিলোঁ। এডাল কেমেৰা ষ্টেণ্ড টাইপত আৰু ইয়াৰ লগত আছে এটা মাইক, কলাৰ মাইক। এডাল ইউজ কেনেকৈ কৰিম পিছত এটা ভিডিঅ' নিশ্চয় বনাম। আজি যেহেতু
কিমানবোৰ বস্তু আছে দেখিবলৈ পালে কেনেকুৱা লাগিল ভিডিঅ'টো চাই নিশ্চয় জনাব আৰু যদিহে ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদিহে আপুনি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভালকৈ দেখিবলৈ পালে আজি ইমানখিনি বস্তু আনবক্সিং কৰিলোঁ। এইটো বাৰ্থডে ডেক'ৰেশ্যনৰ কাৰণে আনিছোঁ। এইটো মোৰ ৰেকৰ্ডাৰ, এইটো মোৰ ব্লাউজ, দেন এডাল ট্ৰাইপড পিছত আকৌ দেখুৱাম আৰু এইযোৰ জিও বেটাৰ কাপোৰ দেখিবলৈ পাইছে। এইযোৰ তাৰ বাৰ্থডে কাৰণে আনিছোঁ। দেন এইখিনি আছিলে আৰু কিবা আছে নেকি? এইফালে মানুহজনে হাতত বেগ এটা লৈ ৰৈ আছে। এইটোত কি আছে? কিহৰ কাৰণে এইটো? ল'ৰা বাৰ্থডে, তুমি ল'ৰা গিফ্ট দিছা যে সেইকাৰণে মই তোমাক ল'ৰা বাৰ্থডে এটা গিফ্ট দি দিছোঁ। ৱাও, কি আছে ইয়াৰ ভিতৰত দেখিবলৈ পাইছে? দুযোৰকে কাপোৰ, যিহেতু জিউৰ বাৰ্থডে সেইকাৰণে মানুহজনে আনি দিছে। চাওকচোন। ৱাও, থেংক ইউ, মজা লাগিছে। এইকেইযোৰ কাপোৰ পিছত পিন্ধি ভিডিঅ' বনাম বাৰু। কেনেকুৱা লাগে নিশ্চয় জনাব কমেণ্টত আপোনালোকৰ কেনেকুৱা লাগিছে। মোৰ কিন্তু সঁচাই বহুত ভাল লাগিছে। আজি ভিডিঅ'টো ইমানতে সামৰিবলৈ ওলাইছোঁ আৰু যদিহে মোৰ ভিডিঅ'টো ভাল পালে চাই তেতিয়াহ'লে নিশ্চয় লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু যদিহে আপুনি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ৰ যোগেদি আপোনালোকৰ মাজলৈ অতি সোনকালে আহিম। ভিডিঅ'বোৰ চাই থাকিব। সকলো ভালে থাকক তেতিয়ালৈকে। ধন্যবাদ।